Hi guys, selamat datang di semua orang ini dalam video le. Aku kuri sih apna lukar bale, mur bale baru. Aru etia, hoise khondia kumoy. Aru aja video tu khondia pernah start kuri sih. Reason ada asa video tu mana rati start kora. Aru aja aman kora sih khana. Aru khana mana dua khon ghor mili. Aru kura hot aru aman ghor mili. Khana do pata hoise, khana do kio pata hoise. Apna lukar video tu kalo ke saya thikibo, titia gompai sabo. Aru mur channel tu jadi notun kue saya sih. Titia halas channel tu subscribe kuri di bole ke beri napa hori bo. Aru bell button tu press kuri di bo. Titia mau notun notun video di thikim. Apna lukar pun pertama notification tu pai sabo. Aru like kita kuri di bo video tu bal pale. Aru comment kuri bole ekdom napa hori bo. Saya thikibo titia halas video tu ke kalo ke. Hi guys, aru ya ha kita mari dile. Aku sapa kau dari itu amar di sini, jadi aku kayak tinta saja ha, aku tuh ini sapa kau udah time lagi bo, aku dua jam ya koyo suara sapa, aku kiki hoi apa nolong deh hari kim saya lagi bo, aku video call tuh iman bahal nahu bo kita nih, jadi sih itu kayak, aku ya kau buari dua jam ya sapa kau ya suara, ha sapa kau bela bohut time lagi, itu karena koyo suara. Hi guys, ya, ha aku saya hobol. Kiman sih kamu lagi lepas, satu jam teman lagi le, dua jamnya koriu, hahon nung jane ya lo, tapi rati, garam panik dia dunia ke, alat kamu rakhi di, aku nung ini ya lo, dunia ke sapa kau lo ya, boga kau lo ke bare, aku alat kamu, zui dapat dim, titiap hal lagi boh apa ane, zui alat hekilam, ya, tapi saat kati bo lagi bo, kati bo belaga kati bo, kami kati pun mau ini, aku ha kita dunia ke sapa kau lo, etia zui hek di lah malap, hek di le dunia bo. Aru zuit kek ni dila, ha himan bal na lage, ha hotel tu lale bal lage. Aru khair zuit besi bal, kintu khair nu itya kot pam. Zuit elok kek lo suwe karena dunia koi. Aru ya dekise, ha kita dunia koi puri lolo. Aru telu laygol. Ya dekise na telu laygol. Aru eta kati le, kati ase. Hi guys, aru. हाँ की इटा सफा कोरी लो सफा कोरी दुनिया का पुरी दिलो अरु भाईटी ऐटिया काटी हैं से हाँ पुरुटे गुटे जुई टापतु मने गात लगी खामी अवस्था ने क्या है उसे अरु इमान गरम दिस एक दिन कोबोई ना लगे अपनल को फले कोबसुन के ने को गरम बहुत रोड एकदम एक के रहे एक दिन रोड दिया से मने बहुत कोस्टो हुई जाता कि बोकरने तो तभी खाना उलिया ले जितिया उपाय ना है कोई बोलो लगी बोए आरु आजी खाना तो स्पेशल क्या जाने ने आखिर ना हम हमारे घर थोका मसले आप नल के जरिए आगे वीडियो साइज़ से गम पाए थोका गोल आरु कोस्टो बहुत होल है तो कारण है दुई भाई मिली आपको खाना ऐसा उलिया दिले मैं कोई सी लो डिनर खाना उलिया वो कारण है आरु क्या टाइप कॉलेज राती खाम आरु सब बड़े खुबीदा हो राती होले तो था भी वो लोग कोस्टो हो बो आरु हमार राती जी है टुके उपाय ना कोई बोटो लगी बोए आमी माइकी मन है के जनिये कोस्टो कोई बोला लगी बो क्या टाइप हेल्प कोई डिसेल लोरा भी लगे मोटा मन आरु साइड ही बाप नल के वीडियो टू की कोरू आप नल को देखा है ठीक है वीडियो गलत ही मन ठीक ना हो तो था भी उस अस्ता को हम देखा बोले यार सब्जी कुटिया से यार उलाबो लास पैसे से बैह है से बोले फिसर उलाबो नेरो मुंह नेरो Hi guys, aru mau sabji kuti apa sabar ahilu, sabji kuti hoise aru, yang ada video dulu lah bolas hoise, mana style kuri thakan aise, aru korang jenek aise jenek aise, koru makan aja itu ke, beleg manhu nae, itu karena video dulu lah bolas paling yang ada, aru etia mau jam mangkok kata usulah, mangkok kati hoise, aru kiman mangkok lalai tak ke sahun, ha tinta asile, mau dunia koi puri sapa kuri dulu, bayi tia kati aise, tak ke sahun gue bolok sun apna logo ku dekau. Aru ya mangkok kati asa, itu huai naik kati. Aru eta kati bo baki asa, homoy lagi saya katute, ha tinta zhe duke. Ya kati asa, bhai tiye. Aru ya mangkok dunia koi kati dile. Tini kezi besi ulal niki, saya tini kezi mana bo. Guta ha, anuman koi bo noi nahan. Aru ekini mau marinate koi lom. Ni mau halal di marinate koi lom. Bahir bonam koi aru, fitur de ekini koi lom. Aru masala juga koi dile. Masala ya. सब जुगा कोई लोस्सू आरु बाहर डाली भात बनाया से वीडियो कोई बार पड़ा ना है मुझे फले लगी था कुटे भात होले इतनी बनाऊंगा इतिहास में ओलो मीठा डाल दी बोला की बो आरु ओलो मन मीठा डाल दी लोस्सू कैसा मीठा डाल
ধুনিয়া কৰি হাতে মোহাই মোহাই খানি লম আৰু অলপ সময় ৰাখি দিম ডালি হোৱা লৈকে এখনি ৰাখি দি বনাই দিম বেছি সময় ৰাখিবও নোৱাৰিম যেতিয়া সময় কম আছে বেছি সময় নাই দেৰিয়ে হৈছে এতিয়া মই মাংখখিনি মেৰিনেট কৰি থৈ আহিছো ভিতৰত আৰু বাহিৰত বনাব লাগিব মাংখখিনি আৰু হুৰিয়ে ডালি ভাত বনাই হোৱালে আৰু মোক মাংখখিনি দায়িত্ব দিছে তাকে মই বনাও সকলোৱে কয় মানে ঘৰত মই ভালকৈ মাংখ বনাও বুলি হেতু কাৰণে নাজানো আৰু আৰু গৰম বহুত তথাপিও বনাবটো লাগিব উপায় নাই আৰু বনাও গৈ তাকে আপোনালোকে চাই থাকিব তেতিয়া হলে আৰু এয়া ডালিখিনি তেল মাৰি দিলে হুৰিয়ে ডালিখিনি উতলাহালৈ ৰাখি দিব তাৰপিছত মই বনাম আৰু আৰু এখিনি ভাত দুটা বাচনত কাঢ়ি ল'লে এয়া আৰু মই কেৰাহীখন পাতি দিলোঁ মাংস বনাবৰ কাৰণে কেৰাহীখন কিন্তু লোহাৰৰ কেৰাহী আৰু বহুত ডাঙৰ কেৰাহী দেখাত সৰু সৰু লাগিছে ডাঙৰে পাতি লৈছোঁ আৰু বনাবলৈ সহজ হ'ব তেতিয়া আৰু এয়া মাংসখিনি মেৰিনেট কৰি ৰাখি দিছিলোঁ সময় হ'ল অলপমান আৰু মছলাখিনিও যোগাৰ কৰি ল'লোঁ বাহিৰত বনাম যিহেতুকে সকলোবোৰ বাহিৰলৈ লৈ আহিলোঁ মই মছলাবিলাক আৰু কেৰাহীখন গৰম হ'লে মিঠাতেল দিম আৰু টাইম লাগিব কেৰাহীখন যিহেতুকে ডাঙৰ খৰি জুইত পাতি দিছোঁ তথাপিও অলপ সময় লাগিব লোহাৰৰ মস্ত ডাঙৰ কেৰাহী পাতি লৈছোঁ এয়া দেখিছেনে কেৰাহীখন গৰম হৈছে মই এতিয়া মিঠাতেল দি দিছোঁ মিঠাতেল মই অনুমান কৰিব পৰা নাই কেৰাহীখন বহুত ডাঙৰ সেইকাৰণে লাহে লাহে দিছোঁ সুধিও আছোঁ মই খুৰীক কিমান দিম বুলি আৰু তেজপাত দি ল'লোঁ গৰম হৈ আহিলে তেল কিন্তু লগতে কেৰাহীখন গৰম হৈছিলে আৰু পিঁয়াজ অলপো দি ল'লোঁ পিঁয়াজ গোটেইখিনি নিদিওঁ অলপমান ৰাখি দিম মাংসত কেঁচাকৈ দিবৰ কাৰণে আৰু এইখিনি অকণমান ৰঙা হোৱালৈকে ভাজিম পটককৈ সিজি যাব কাৰণ খৰিৰ জুই বহুত বেছিকৈ দিয়া গৈছে জুই সেইটো কাৰণে এয়া দেখিছেনে ৰঙাকৈ ভাজি ল'লোঁ ৰঙা হৈ গ'ল পটককৈ আৰু ইয়াত মই আদা নহৰু পেষ্টখিনি দি দিম এইখিনি অলপমান ভাজি হ'লেই মই মাংসখিনি দি দিম অলপ সময় ভাজিম বেছি ভাজিবই নালাগে জুই বহুত বেছিকৈ দিয়া হৈ আছে কাঠখৰি জুই যিহেতুকে এয়া অলপ সময় লৰাই লৈছোঁ হৈ যাব লগতে আৰু এতিয়া হৈ গ'ল আৰু মাংসখিনি দি ল'ম মাংস একেবাৰে কম কম লাগিছে কিন্তু ফটোত ভিডিঅ'ত কিন্তু বহুতখিনি মাংস আছিলে ভিডিঅ'ত কম কম লাগিছে আৰু কেৰাহীখন বহুত ডাঙৰ মাংস একেবাৰে কমকৈ বনোৱা নিচিনা লাগিছে আৰু অলপমান শুকান মছলাও দি লৈছোঁ ইয়াতে জিৰা গুড়া জালুকৰ গুড়া অলপ দি লৈছোঁ জলকীয়া পিচি লৈছিলোঁ কেঁচা জলকীয়া সেয়াও অলপ দি ল'লোঁ আৰু এইখিনি ধুনীয়াকৈ মই লৰাই লৰাই ভাজি ল'ম মাংসখিনি বহুত সময় সিজাব লাগিব হাঁহৰ মাংস বহুত সময় সিজালে ভাল লাগিব খাবলৈ আৰু এয়া ভাজি লৈছোঁ মছলাখিনি ধুনীয়াকৈ মিলাই লৈছোঁ আৰু এয়া মাংসখিনিৰ পৰা তেল ওলাইছে তেনেকুৱাতে মই পেকেট মছলা অলপ দি লৈছোঁ কিনা পেকেট মছলা এয়া মিট মছলা অলপ দিলোঁ আৰু জলকীয়া গুড়া চিকেন মছলা এনেকৈ অলপ মছলা দি ল'লোঁ এইখিনি অলপ মিলাই ল'ম তাৰপিছত আলু দিম আৰু এয়া দেখিছেনে ধুনীয়াকৈ তেল ওলাইছে আৰু আলুখিনি দি দিছোঁ আলুখিনি মই অলপ হালধি গুড়া দিছোঁ যিমানেই কালাৰ নিদিয়ক কিয় মানে হাঁহৰ মাংস অলপ ক'লা হৈয়ে উপায় নাই আৰু আলুখিনি সিজি গ'ল মই বহুত সময় ভাজিলোঁ আৰু এয়া পানী অলপমান এড কৰি দিলোঁ এয়া দেখিছেনে আৰু এয়া মাংস ধুনীয়াকৈ উতলাহিলে বহুত সময় ভাজিলোঁ মই বহুত সময় পানী দি উতলালোঁ এয়া হৈ গ'ল আৰু বহুত দেৰি হৈছে যিহেতুকে মাংস নমাই মই বাঢ়িছোঁ আৰু বহুত সময় হৈ গ'ল বনাওঁতে এয়া মই মাংসখিনি ধুনীয়াকৈ বাঢ়ি দিছোঁ ইফালে মানুহ বহিছে আৰু খুৰীয়ে ভাতবিলাক বাঢ়ি দিছে সকলোকে মাটি আছে ভাত খাবৰ কাৰণে দেৰি হৈছে যিহেতুকে মই মাংসখিনি ভগাই লৈছোঁ আগেই বাটিত এয়া ধুনীয়াকৈ ভগাই লৈছোঁ এয়া ভাত বাঢ়ি দিছে খুৰীয়ে আৰু মাটি আছে মানুহবিলাক চব টোপনিৰ পৰা উঠি উঠি আহিছে সকলো শুলেই মানে আমিয়ে বনাই আছোঁ কেঁচু আছে সকলোৱে সেইটো কাৰণে সিহঁতে শুই দিলে এয়া সকলোৱে ভাত খাইছে আৰু আমি পিছত খাম সিহঁতে আগে খাই লওক আৰু সকলোৱে খাই হৈ গ'ল এতিয়া আমি ৰান্ধনি কেইজনী পাল আমি তিনিজনী খাই আছোঁ বোৱাৰী মই আৰু খুৰী আমি কেইজনী খাই লৈছোঁ বহুত দেৰি হৈ গ'ল হাই গাইজ আৰু আমাৰ খোৱা বোৱা খানা হৈ গ'ল আৰু হাঁহৰ মাংসখিনি বহুত টেষ্টি হৈছিলে কিন্তু বনাওঁতে একেবাৰে ঘামি অৱস্থা নাইকিয়া হৈ গ'ল আৰু এতিয়া কামবিলাকো আজৰি কৰিলোঁ বাচন চাচন ধুলোঁ চব আৰু এতিয়া এটা বাজিলেহি বহুত দেৰি হৈ গ'ল ভাবিছোঁ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ আৰু বেছি দীঘল কৰি নাথাকোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়াহ'লে আজিলৈ বাই গুড নাইট।